নমস্কাৰ, টাইম এটৰ প্ৰতিগৰাকী দৰ্শকক মই ঋতুমেধিয়া স্বাগতম জনাইছোঁ। আৰু এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। সমাগত 2021 চনৰ বিধানসভা নিৰ্বাচন আৰু বিধানসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত দেখিবলৈ পোৱা গৈছে প্ৰতিটো ৰাজনৈতিক দলে ইতিমধ্যে আৰম্ভ কৰিছে নিজৰ নিজৰ সুকীয়া সুকীয়া ৰণনীতি। আৰু ৰণনীতি আৰম্ভ কৰাৰ মাজতে ইতিমধ্যে সংবাদ মাধ্যমতো চৰ্চা চলিছে অজন্তা নেওগে যোগদান কৰিব বিজেপিত, আৰু সেই সন্দৰ্ভত ইতিমধ্যেই আৰম্ভ হৈছে প্ৰতিক্ৰিয়া। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই এই সন্দৰ্ভত এক বিস্ফোৰক মন্তব্য কৰা পৰিলক্ষিত হৈছে। ব্লেকমেইলিং কৰি বিজেপিলৈ আনিব বিচাৰিছে অজন্তা নেওগক, এই মন্তব্য কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। আৰু গড়কাপ্তানি বিভাগত সংঘটিত হোৱা পূৰ্বৰ দুৰ্নীতি লুকুৱাবলৈ বিজেপিলৈ আনিব বিচাৰিছে অজন্তা নেওগক, এই কথা সংবাদ মাধ্যমৰ সন্মুখত স্পষ্টভাৱে উল্লেখ কৰিলে ৰিপুণ বৰাই। আৰু অজন্তা নেওগক মানসিকভাৱে বিজেপিয়ে হাৰাশাস্তি কৰিছে বুলিও মন্তব্য প্ৰকাশ কৰা পৰিলক্ষিত হ'ল। টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ। সমাজ কল্যাণৰ দুৰ্নীতিৰ ক্ষেত্ৰত CID লৈ মাতি পঠিওৱা হৈছিল অজন্তা নেওগক। আৰু জেল যোৱাৰ ভয় ভাবুকি দেখুৱাই বিজেপিলৈ অজন্তা নেওগক আনিব বিচাৰিছে বিজেপিয়ে, এক ভয়ংকৰ বিস্ফোৰক মন্তব্য কৰা পৰিলক্ষিত হৈছে। গৌতম ৰয়ো বিজেপিলৈ নোযোৱা হ'লে জেললৈ গ'লহেঁতেন বুলি মন্তব্য প্ৰকাশ কৰা হৈছে। যি সময়ত বৰাকৰ ৰজা বুলি কোৱা হৈছিল গৌতম ৰয়ক, আৰু গৌতম ৰয় যদি বিজেপিত যোগদান নকৰিলেহেঁতেন তেনেহ'লে গৌতম ৰয় আজি জেলত থাকিলেহেঁতেন, এনেধৰণৰ মন্তব্য প্ৰকাশ কৰা হৈছে। ইফালে ৰজলীনা তিৰ্কী সন্দৰ্ভতো মন্তব্য প্ৰকাশ কৰিছে। ৰজলীনা তিৰ্কী বিজেপিলৈ নাযায় বুলি পোনপটীয়াকৈ সংবাদমেল সম্বোধন কৰি ৰিপুণ বৰাই উল্লেখ কৰা পৰিলক্ষিত হ'ল। বিস্ফোৰক মন্তব্য কৰিছে ৰিপুণ বৰাই। টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ, ব্লেকমেইলিং কৰি বিজেপিলৈ আনিব বিচাৰিছে অজন্তা নেওগক, অজন্তা নেওগ সন্দৰ্ভত যি সময়ত সংবাদ শিৰোনাম দখল কৰি থকা হৈছে। কংগ্ৰেছৰ জ্যেষ্ঠ নেত্ৰী অজন্তা নেওগক লৈ সৰ্বত্ৰে চৰ্চা আৰম্ভ হৈছে, বিজেপিত যোগদানৰ কথা ইতিমধ্যে সংবাদ মাধ্যমৰ চৰ্চা আৰম্ভ হৈছে, কিন্তু এই পৰ্যন্ত কোনো নিশ্চিত তথ্য যদিও আহি পৰা নাই। ইতিমধ্যে ৰিপুণ বৰাই এই সন্দৰ্ভত এক বিস্ফোৰক মন্তব্য প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। ব্লেকমেইলিং কৰি বিজেপিলৈ আনিব বিচাৰিছে অজন্তা নেওগক, গড়কাপ্তানি বিভাগত পূৰ্বৰ দুৰ্নীতি লুকুৱাবলৈ বিজেপিয়ে এক কূটকৌশল ৰচনা কৰি বিজেপিত যোগদান কৰোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, আৰু ইতিমধ্যে ভয় ভাবুকি প্ৰদান কৰিছে অজন্তা নেওগক, এনেধৰণৰ কিছু মন্তব্য প্ৰকাশ কৰিলে সাংবাদিক মেলত। আৰু সমাজ কল্যাণৰ দুৰ্নীতিৰ ক্ষেত্ৰত CIDলৈ মাতি পঠিওৱা হৈছিল অজন্তা নেওগক, আৰু জেল যোৱাৰ ভয় ভাবুকি দেখুৱাই এতিয়া বিজেপিলৈ অজন্তা নেওগক আনিব বিচাৰিছে বিজেপিয়ে। আৰু অজন্তা নেওগক মানসিকভাৱে বিজেপিয়ে হাৰাশাস্তি কৰিছে বুলি প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে উল্লেখ কৰা পৰিলক্ষিত হ'ল। আৰু গৌতম ৰয়ো বিজেপিলৈ নোযোৱা হ'লে জেললৈ গ'লহেঁতেন বুলি সুস্পষ্টভাৱে মন্তব্য প্ৰকাশ কৰা পৰিলক্ষিত হ'ল সাংবাদিক মেলত ৰিপুণ বৰাই। আৰু ৰজলীনা তিৰ্কী বিজেপিলৈ নাযায় বুলি স্পষ্টভাৱে সাংবাদিক মেলত উল্লেখ কৰিলে ৰিপুণ বৰাই। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছিল ৰাজদীপ গোৱালা ৰজলীনা তিৰ্কী সন্দৰ্ভতো এক চৰ্চা আৰম্ভ হৈছিল, বিজেপিত যোগদানৰ কথা ইতিমধ্যেই সততে চৰ্চা চলি থকা পৰিলক্ষিত হৈছে। প্ৰতিটো ৰাজনৈতিক দলে ৰণডংকা বজাইছে, নিজৰ নিজৰ সুকীয়া সুকীয়া ৰণকৌশল প্ৰস্তুত কৰিছে। 2021ৰ নিৰ্বাচন যিমানেই কাষ চাপি আহিছে সিমানেই প্ৰতিটো ৰাজনৈতিক দলৰ ৰণকৌশল সলনি হৈ আহিছে, আৰু তাৰ মাজতেই আহিছে এটা দলৰ পৰা আন এটা দললৈ বাগৰি যোৱাৰ দৰে ঘটনা চৰ্চা চলি আছে। তাৰ মাজতে অজন্তা নেওগ, ৰজলীনা তিৰ্কী, ৰাজদীপ গোৱালাৰ নাম ইতিমধ্যে চৰ্চাত আছে, আৰু তাৰ মাজতে এতিয়া জেল যোৱাৰ ভয় দেখুৱাই বিজেপিলৈ অজন্তা নেওগক আনিব বিচাৰিছে বুলি সুস্পষ্টভাৱে সাংবাদিক মেলত মন্তব্য প্ৰকাশ কৰিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। সেই মন্তব্য আছে, শুনাই লওঁ। ঘৰলৈ লৈ গৈছোঁ, লৈ গৈ আমি ঘৰত কথা পাতিছোঁ। নাই নাই, আমাক তেওঁ সেই বিষয়ে ডিটেইলছ কোৱা নাই, চিম্পলি কৈছে যে আমাকতো বিজেপিত যাম বুলি কোৱা নাই। বাহিৰা মানুহৰ পৰা আমি যিটো শুনিছোঁ বেলেগৰ পৰা, আমাৰ আগততো কেতিয়াও কোৱা নাই বিজেপিত যাম। বাহিৰৰ পৰা যিটো শুনিছোঁ যে তেওঁৰ ওপৰত যথেষ্ট প্ৰেছাৰ আছে কৈছে, আৰু তেওঁক যিটো ছ'চিয়েল ৱেলফেয়াৰৰ যিটো স্কেম তাত তেওঁকো CIDত মাতিছিল, বিগিনিঙতে CIDত মাতিছিল, CIDত তেওঁক কিছুমান সোধপোছ কৰিছে, কিবা কৰিছে, গতিকে তেওঁৰ ওপৰত ডেফিনেটলি কিবা কিবি প্ৰেছাৰ আছে গভৰ্ণমেণ্টে, আৰু এই প্ৰেছাৰৰ কাৰণে তেওঁক ভয় ভাবুকি দেখুৱাই নিব খুজিছে। যিয়েই নহওক আমি সেইটোলৈ নাযাওঁ, আমি এতিয়া আমি তেওঁ জইন কৰাৰ পিছত আমি ৰিয়েক্ট কৰিম, তেওঁ যেতিয়া জইন কৰিব তেতিয়া আমি গোটেই বস্তুটো আমি তেতিয়া আৰু যিখিনি ক'বলগীয়া থাকে আমি তেতিয়া ক'ম। ডেফিনেটলি সেইটোৱেই ভয় ভাবুকি আছে, সেইটোৱেই ব্লেকমেইলিং আছে, তেনেকুৱা ব্লেকমেইলিং কৰিছে তেওঁ। মই কথা পাতিছোঁ, মই বহুতবাৰ পাতিছোঁ, মই তেওঁৰ ঘৰত গৈছোঁ, মই আমাৰ AICCৰ জেনেৰেল ছেক্ৰেটাৰী জিতেন্দ্ৰ সিং ডাঙৰীয়াক তেওঁৰ ঘৰলৈ লৈ গৈছোঁ, লৈ গৈ আমি ঘৰত কথা পাতিছোঁ, আৰু যেতিয়া 9 ডিচেম্বৰলৈকে আমি কথা পাতিছোঁ,
9 ডিসেম্বর লৈকে কথা পাতোতে তেওঁ আমাক বারম্বার কৈছে কোনো কারণে তেওঁ বিজেপিত না যায়, এবিলাক সব বিজেপির এটা ভুয়া প্রচার বুলি আমাক কৈছে। আমি তেনেকেই ভাবি আছিল। আর সিদিনা তেখেতে যেতিয়া মুখ্যমন্ত্রীক লগ কৰিছে, মুখ্যমন্ত্রীক যেতিয়া লগ কৰিছে, লগ করার পিছত আমি তেখেতৰ লগত কন্টেক্ট কৰিব অৱশ্যে পৰা নাই, ডাইরেক্টলি তেখেতৰ ফোন বন্ধ আছিলে, কিন্তু অন্যান্য বিভিন্ন মহলেদি যেতিয়া আমি লগ কৰিছোঁ তেতিয়াও তেখেতে একেটাই কথা কৈ আছে, তেতিয়াও একেটাই কথা কৈ আছে তেখেতে যে লগ কৰিবলৈ মই এজন এমএলএ হিচাপে লগ কৰিবলৈ যাব পাৰোঁ, এমএলএ এজন এমএলএ হিচাপে মই মুখ্যমন্ত্রীক লগ কৰিবলৈ যাব পাৰোঁ। তেখেতে আজির তারিখলৈকে নাই নাই, তেখেতক আমি হেৰিয়াৰপৰা এতিয়ালৈকে পাৰ্টিৰপৰা নাই কৰাটো, পাৰ্টিৰ ইয়েছ নো সভাপতিৰপৰা আমি এইকাৰণে অপসাৰণ কৰিছোঁ কাৰণ জিলাখনত গোটেই যেতিয়া আমি তেওঁক ক'লোঁ যে তেওঁ নিজৰ মুখৰপৰা তেওঁ কণ্ট্ৰাডিক্ট এটা কৰিব লাগে, তেওঁ খণ্ডন কৰিব লাগে, অস্বীকাৰ যি ধৰণে মিডিয়াত ওলাইছে মুখ্যমন্ত্ৰীৰ ঘৰলৈ যোৱাৰপৰা ধৰি তেওঁ বিজেপিত যাব বুলি যি ধৰণৰ গোটেই কথাবিলাক ওলাইছে সেই কথাবিলাক তেওঁ ডিনাই কৰিব লাগে। যেনে ৰকিবউদ্দিন আহমেদৰ কথা ওলাইছে তেওঁ লগে লগে ডিনাই কৰিছে, ৰকিবুল হুছেইনৰ কথা ওলাইছে তেওঁ লগে লগে ডিনাই কৰিছে, বচ কথাটো ষ্টপ, তাতে ষ্টপ হৈ গৈছে। ঠিক সেইদৰে ৰজনীনা তিৰ্কীৰ কথা ওলাইছিল তেওঁ ডিনাই কৰিছে, কথাটো ষ্টপ হৈ গৈছে, কিন্তু তেওঁ ডিনাই কৰা নাই। আৰু তেওঁ ডিনাই কৰা নাই যে এতিয়া যিহেতু তেওঁ ডিষ্ট্ৰিক্ট সভাপতি হৈ আছে, গতিকে ডিষ্ট্ৰিক্টখনত তেওঁ এই গোটেই লিড দি আছে পাৰ্টিটো, আমি সেইকাৰণে আমি তেওঁক যিহেতু তেওঁ নিজে ডিনাই কৰা নাই ডিষ্ট্ৰিক্টৰ লিডাৰশ্বিপত আছে সেইকাৰণে তেওঁক ডিষ্ট্ৰিক্ট সভাপতিৰ পৰা সেইকাৰণে তেওঁক আঁতৰাই দিয়া হৈছে। আৰু আমি ৱেইট কৰিম, আমি ৱেইট কৰিম, আমি 25 তাৰিখলৈকে ৱেইট কৰিম। যদি সঁচাই আমিতো শুনি আছোঁ তেওঁ 26 তাৰিখে যাব বুলি, 26 তাৰিখে যাব বুলিতো আমি সবেই শুনি আছোঁ, মিডিয়াত জানো, আমি ৱেইট কৰিম। আৰু যিদিনা তেওঁ সঁচাকৈ যাব আমি তেতিয়া তেওঁক তাৰ আগতে আমি দলৰ পৰা যিটো অনুশাসন ব্যৱস্থা ল'ব লাগে সেইটো লোৱা হ'ব। বিজেপি চৰকাৰটোৱে যিটো ধৰণে তেওঁলোকে আপোনাৰ মানি পাৱাৰ ইউজ কৰিছে সব ক্ষেত্ৰত আৰু যিটো ধৰণে তেওঁলোকে মানুহক ভয় ভাবুকি দেখুৱাইছে, এতিয়া তেওঁলোকে বহুত মানুহ স্পণ্টেনিয়াছলি বিজেপিত যোৱা নাই, মানুহ ডাঙৰ ডাঙৰ যি লিডাৰ 2-1 গৈছে তেওঁলোকে স্পণ্টেনিয়াছলি আদৰ্শগতভাৱে বিজেপিত যোৱা নাই, আণ্ডাৰ কম্পালচনছ। আজি গৌতম ৰয় আমাৰ কংগ্ৰেছৰ পৰা গ'ল, যি নহওক মই বাকী কথা নকওঁ, আণ্ডাৰ কম্পালচনছ হি ৱাজ ফৰ্চড টু গ' আদাৰৱাইজ হি উইল বি ইন জেইল। এই ধৰণৰ ভয় ভাবুকি, এই ধৰণৰ ভয় ভাবুকিৰে কিছুমান মানুহক নিছে, বাকীবিলাককতো নিব পৰা নাই। আপুনি চাওক আমাৰতো বহুত MLA আছে, বহুত লিডাৰ আছে, চবকেতো নিব পৰা নাই, কিন্তু কিছুমানক তেওঁলোকে টাৰ্গেট কৰিছে। আৰু কাক টাৰ্গেট কৰিছে আপোনালোকে অকণমান চালেই গম পাব যে কোনবিলাকক টাৰ্গেট কৰিছে। লগত মই পাৰ্চনেলি কথা পাতিছোঁ, বহুতবাৰ পাতিছোঁ, তেওঁ স্পষ্টভাৱে আমাক কৈছে তেওঁ যোৱাৰ কোনো কথা নাই। আৰু তেওঁতো বাইটো দিছে টিভিত, তেওঁ বাইটো দিছে তেওঁ বিজেপিত যোৱাৰ কোনো ধৰণৰ তেওঁ পৰিকল্পনা নাই, তেওঁ কোনো কথা নাইকিয়া এইটো আমাক স্পষ্টভাৱে জনাইছে। নাই নাই, আমাক তেওঁ সেই বিষয়ে ডিটেইলছ কোৱা নাই, চিম্পলি।